ওই কি কইছা কি কইছা কি কইছা কোনে কোনে কইছে কোনে ট্যাপ খুলিছে ট্যাপ কোনে খুলিছে বাবু তুমি নাই খোলা তুমি ট্যাপ খোলা নাই নামা একদম নামা বুলি কৈছো দেই মই এটা লাঠি আনিম নামা বুলি কৈছো কোনে ট্যাপ খুলিছে ওই নাম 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 নামা মই পিটনি নামা কোনে একুনে কৰিছে কোনে কৈছে হ্যাঁ ওই নাম নাম বাবু নাম পিটিম মই দিয়া নাম নাম বুলি কৈছো নাম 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 র মই লাঠি আনোগে র এয়া মই এতিয়া কাটিবলৈ লৈছোঁ ঘৰতে হোৱা সৰু সৰু তিতা কেৰেলা এইটো কেৰেলা খাই মই বিৰাটেই ভাল পাওঁ এয়া আমাৰ মোৰ মাৰ ঘৰৰ পৰা দি পঠিওৱা মৰমৰ টোপোলা আৰু এয়া কোমোৰা সৰু সৰু দুটা জালি কোমোৰা কেৰেলমান নৰসিংহ ভাত কেৰেলা নেমু জলকীয়া এয়াও নেমু আৰু এয়া একদম খুলিবলৈ পৰা নাই মই আৰু এয়া গাখীৰ মই গাখীৰ বেলেগে বেলেগে দিছে বেলেগে থৈছোঁ তাৰপিছত এইটোতো গাখীৰে আছে ফুল আৰু এইটোতো গাখীৰ ইয়াত গাখীৰৰ প্ৰব্লেম হৈ আছে সেইকাৰণে একদম বহুত গাখীৰ দিছে আৰু ইয়াত কিবা এটা আছিলে ইয়াত ইয়াতো কিবা এটা শাকেই আছিলে এইবোৰ দি পঠিয়াইছে দেৱজিতৰ মানে দেৱজিতৰ লগৰ ষ্টাফ আছে আমাৰ তাতে কলিয়াবৰত আৰু সিহঁত কালি মঙলদৈ মঙলদৈলৈ উভতি আহিছে ঘৰলৈ আহিছে আৰু আমাৰ ঘৰৰ পৰা এইবোৰ বস্তু দি পঠিয়াইছে ঘৰৰ বস্তু এয়া আমাৰ আঞ্চিয়ে বহুৱাই থৈছে আমাৰ গুল্লুক এইটো পৰহিৰ ৰাতিৰ ক্লিপ মই লৈ থৈছিলোঁ এয়া আমাৰ গেটৰ সন্মুখত 108 আহি ৰখি আছে গ্ৰাউণ্ড ফ্ল'ৰত থকা এটা ফেমিলি আৰু সিহঁতৰ ঘৰত ফেমিলি নহয় সিহঁতৰ ঘৰত 3 বছৰীয়া ছোৱালীজনী আৰু কাম কৰা মানুহগৰাকীৰ ক'ভিড পজিটিভ এতিয়া কাম কৰা মানুহজনীক নিবলৈ এখন আহিছে 108 আৰু বাকী ফেমিলিটো ঘৰতে থাকিব কোৱাৰেণ্টাইন হৈ পেলাই এয়া আজি ৰাতিপুৱা চেনিটাইজ কৰিবলৈ মানুহ আহিছে আমি তললৈ নামাই নাছিলোঁ আমি ওপৰতে আছিলোঁ এতিয়া আমাৰ কেম্পাছত এয়া চেনিটাইজ চলি আছে আসামিজ টুইনলৈ মই নিতুৱে আপোনালোকক স্বাগতম জনাইছোঁ আজি হৈছে ছেটাৰডে আৰু এতিয়া এতিয়া টাইম বহুত হৈ গ'ল প্ৰায় 12টাই বাজিলহি আৰু এইখিনিৰ পৰা মানে মোৰ ব্লগটোতো অলৰেডি বাৰু ষ্টাৰ্ট কৰি দিলোঁ কিন্তু আপোনালোকৰ লগত ফেচ টু ফেচ মই ৱেলকামটো আপোনালোকক জনাই লৈছোঁ আজি ছেটাৰডে দেৱজিত আজি ঘৰত আছে এইবাৰ উইকেণ্ডটো আমাৰ দুদিনীয়া ছেটাৰডে ছানডে আৰু আমি এইবাৰ ছেটাৰডে ছানডে প্লানটো অকণ বেলেগকৈ কৰিছিলোঁ আমাৰ যে সখী সখী আৰু সখীয়নী সিহঁত অহাৰ কথা আছিলে আমাৰ ইয়ালৈ আৰু আমি কিবাকিবি প্লেন কৰি থোৱা আছিল কিন্তু আমাৰ প্লেনটো কেনচেল হ'ল মানে সিহঁতৰ অলপ কিবা অসুবিধাৰ কাৰণে সিহঁত এবাৰ আহিব নোৱাৰিলে কেনচেল কৰিলে আৰু সেইকাৰণে এতিয়া ছাডেনলি আমি অকণমান চেঞ্জ কৰিলোঁ আৰু মোৰ লগত যে গীতা গীতাও মোক মাতি আছে সিহঁতৰ ঘৰলৈ মাতি আছে আজি মাতিছে আৰু নহ'লে কাইলৈ কৈ আছিলে তাৰপিছত এইটো আজি ৰাতিপুৱাই তাই মোলৈ ফোন কৰিছে কৈছে মানে আজি ডিনাৰত আহি যা আমি ডিনাৰত নাযাওঁ বুলি কৈছিলোঁ কিন্তু তাই একদম জোৰকৈ লাগিছে সেইকাৰণে ভাবিলোঁ যে সেইটো সেইটো এটা প্লেন ৰাখি দিলোঁ সেইটো কেনচেল হোৱাৰ কাৰণে আবেলি গীতা মানে মোৰতো লগৰখিনিয়ে বুজিছে যোনে যোনে ব্লগ চাই আজি গীতাৰ ঘৰলৈ যাম দেই তহঁতে একদম চাই থাকিবি কিন্তু আমি সন্ধিয়া সময়ত যাম আৰু যিখিনি মানে মোৰ বেলেগ ভিউৱাৰ্ছ আপোনালোকে মানে মই কৈ দিছোঁ মানে তাই হৈছে মোৰ লগৰ মানে কলেজত লগৰ নহয় তাহাঁতৰ আৰু আমাৰ ঘৰ একেবাৰে ওচৰত আৰু আমি একদম সৰুৰে পৰা একেলগে ডাঙৰ হৈছোঁ
তাই ইয়ালৈ মঙ্গললৈলে বিয়া হৈছে মোৰ ইয়াৰ আগৰটো ব্লগত তাই আমাৰ ঘৰলৈ আহিছিলে আজি আমি সিহঁতৰ ঘৰলৈ যাম তাই মোক মাতি আছে কেতিয়া আহিবি কেতিয়া আহিবি আৰু আজি ইয়াৰ বন্ধ কাৰণে দেৱজিতৰ বন্ধ কাৰণে একদম মানে তাই মোক ৰাতিপুৱাই ফোন কৰিছে একদম কৈছে আজি কিন্তু আহিবি আৰু তাৰপিছত সেয়া আবেলি সময়ত তালৈ যাম আৰু এতিয়া দেৱজিত অকণমান ওলাই গৈছে আমাৰ ব্ৰেকফাষ্ট হ'ল মই গা চা ধুই আজৰি হ'লোঁ দেৱজিত অকণমান ওলাই গৈছে আজি ইয়াত মানে ছেটাৰডেটো বন্ধ থাকে এতিয়াই কিবা বজাৰ চজাৰ পাব পাৰে অকণ ওলাই গৈছে আৰু মই কিচেনত সোমালোঁ দাইলখিনি বহালোঁ আৰু বাকী চাওঁ কেনেকৈ কি কৰোঁ আপোনালোকে মোৰ ব্লগটো কমপ্লিট চাই শিকিব আৰু এটা বেয়া খবৰ আছে মইতো দিলোঁৱে যে আমাৰ কেম্পাছতে অঁ দিয়া দিয়া গুড বয় সিহঁতক খাবলৈ দিছিলোঁ মানে কিবা এটা সেয়া মোৰ প্লেটখন বাবুৱে পিছত দিম মই সেয়া আমাৰ কেম্পাছতে ক'ভিড পজিটিভ ওলাইছে তিনিবছৰীয়া ছোৱালীজনী সেইটো কাৰণে অলপ বেয়া লাগি আছে ৰাতিপুৱা চেনিটাইজ কৰি থৈ গ'ল আমাৰ লগত একো কানেকশ্যন নাই তথাপিতো মানে ইমান সৰু ছোৱালীজনী বেয়া লাগিছে কিন্তু খবৰ লৈছোঁ ঠিকে আছে তাই নৰ্মেল ধুনীয়াকৈ খেলি কৰিয়ে আছে আপোনালোকেও আশীৰ্বাদ কৰিব যাতে সোনকালে ভাল হওক খুব বেয়া লাগিছে ইমান অকণমান ছোৱালী তিনিবছৰ মানেই হৈছে চাগে আদি আছে অকণমান ডাঙৰ আৰু মানে সোনকালে ভাল হোৱাটো বিচাৰিছোঁ আপোনালোকেও আশীৰ্বাদ কৰি দিব ঠিক আছে বাৰু মোৰ ব্লগটো তেতিয়াহ'লে আপোনালোকে চাই থাকক কৰা কৰা কি কৰিছিলা কি হাই ফ্ৰেণ্ডছ কোৱা তুমি হাই ফ্ৰেণ্ডছ কোৱা যে আছে কোৱা আছে কৈ দিয়া কোৱা আছামিজ টুইনলৈ মই আনছিয়ে আপোনালোকক স্বাগতম জনাইছোঁ কোৱা হাই ফ্ৰেণ্ড আছামিজ টুইনলৈ কোৱা কোৱা কি হ'ল লাজ কৰিছা এইটো কি খেল কি খেল এয়া ঘৰৰ পৰা গাখীৰ দিয়াৰ কাৰণে আজি গাখীৰটো বেছি হ'ল অলপ গৰমালোঁ আৰু অলপ এনেকৈ ইয়াত ৰৈত বহুৱাইছোঁ সিহঁতেতো ভাঙিয়ে দিলে কণ্টেইনাৰ আৰু সেয়া ঢেকীয়া ভাজি বনাই আছোঁ আজি চব এইবোৰ বস্তুৱে হ'ব আমাৰ গাঁৱলীয়া খানা বুদ্ধি ঢেকীয়া ভাজিলে খাই ভাল লাগে মাছ ফ্ৰাই কৰিছোঁ আদিয়ন্তিৰ কাৰণে বনাম নৰসিংহ জোল ঘৰৰ পৰা দি পঠিওৱা নৰসিংহ এয়া মই জোলখন উলিয়াই থৈছোঁ তাৰপিছতে আমালৈ কেৰেলা ভাজিলোঁ একো নাই দিয়া কেৰেলাখিনি অকণমান তেল দি ভাজিছোঁ বেছি তেল নাই দিয়া মই মানে হেলদি হৈ নাথাকিব খাম বস্তুটো এনেকৈয়ে ভাবিলোঁ আৰু তাৰপিছত এয়া ঢেকীয়াখিনি ধুবলৈ থৈছোঁ এইখিনি পিচি থোৱা আছে ইয়াত প্ৰসাদ দি পেলাই বৰ টাইপ বনাম চাগে দেৱজিতে ইহঁতক গা ধুৱাই আছে এতিয়া চাগে একাপ চাহ খাওঁ বুলি ক'ব গা ধুই আহি পেলাই ক'ব যে চাহ একাপ বনোৱা জানোৱেই সিহঁতৰ তৰকাৰীকণ বহাই দি চাহ একাপ বনাম তাৰপিছত আমাৰ যিখিনি বাকী থাকিব সেইখিনি কাম আকৌ মই পিছত কৰিম আৰু দালি হৈ গ'ল আমাৰ বাকী থকাখিনি আকৌ পিছত কৰিম আৰু আজি ই কৈছিলে আমাৰ কাৰণে কিবা মাছ বা মাংস চাংস আনো আজি মানা কৰিছোঁ মোৰ অকণমান কিবা গেছৰ প্ৰব্লেম হৈ থকাৰ নিচিনা লাগিছে ৰাতিপুৱাই গেছৰ মেডিচিন খাইছোঁ সেইকাৰণে আজি মানা কৰিছোঁ মাছ চাছ আনিবলৈ কালিলৈ আকৌ কিবা খাব লাগিব কালিলৈ দিনতো থাকিব যিহেতু কাইলৈ খাম আৰু কি খাওঁ ইয়াতে মই দি দিম সেয়া দালি বইল দালি আমাৰ লগৰ পৰা কাটি থৈ দিছিলোঁ বইল দালি দি দিলোঁ দেৱজিত ঘৰত আছে তো দ্বিতীয় কাপ গাখীৰ চাহ
লগত এয়া মায়ে দি পঠোৱা প্ৰসাদৰ লগত দিয়া লাড্ডু। আকৌ একাপ চাহ খাই লওঁ। চাই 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 গৰম চাই গৰম চাই গৰম চাই গৰম চাই লাড্ডু গোটেইকেইটা তোমাৰ নহয় হা, সবৰে আছে। চাৰিটাই দিছে লাড্ডু, ইহঁতক এখন এখন দি দিয়া। মাম খাব লাগিব দেই, বেছি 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 নহয়, অকণ অকণ। প্ৰসাদ আৰু নৰসিংহৰ নহৰু সৰহকৈ দি বনোৱা বৰ চেপেটা চেপেটাকৈ দিছোঁ, তেতিয়া সিজি যাব। কুকাৰত কৰিলে মানে তেল বহুত দি ভাজিব লাগে, মই বেছি তেল দিয়া নাই, একদম কম তেলত বনাইছোঁ। আমাৰ ভাত ৰেডি হৈ গ'ল, একদম গাঁৱলীয়া খানা গোটেইখিনি। এয়া লাগি গ'ল ডাইনিঙত। খাই লওঁ ভাতকেইটা। আজি ইমান ধুনীয়া গাঁৱলীয়া খানা, বন্ধৰ দিনত আচলতে অকণমান কিবা এটা বেলেগ কৰি ভাল লাগে। আজি মাছ মাংস বেলেগ ভাত পানী খাই পেলাই শুলোঁ। শুই শুই মানে বহুত টোপনি গ'ল, গমেই নাপাওঁ। দেৱজিতে চাহ বনাইছে, তাৰপিছত চাহ খাবলৈ মাতিছে, একেবাৰে চাহে খাইছোঁ উঠি পেলাই। আৰু একদম লগালগ ফ্ৰেছ হ'লোঁ, ওলালোঁ। এতিয়া যাম গীতাহঁতৰ ঘৰলৈ আৰু একদম দৌৰাদৌৰিকৈ ওলালোঁ, ইহঁত দুটাক উলিয়াই মেলি যাবলৈ ওলাইছোঁ। তেতিয়াহ'লে আপোনালোকক তাত গৈ পেলাই লগ পাই আছোঁ। আজি আকৌ ওলালে আৰু আমাৰ আদি আঞ্চিয়ে একদম সেয়া খেলত ব্যস্ত হৈ আছে। আঞ্চি আঞ্চি নচাই, আঞ্চিয়ে নচাই, তোমাৰ বস্তু চব ল'লে আঞ্চিয়ে। অঁ একো নহয় একো নহয়, আমাৰ কোনে যাবা? যাম আৰু, তুমি আহি গ'লো আমি গীতাৰ ঘৰলৈ। মস্তি মস্তি, আমি পুৰা মস্তি কৰি আছোঁ দেই, একদম পুৰা মস্তি আৰু। মোৰ লগৰ আমাৰ লগৰখিনি যে চব একদম চলিছে, কি কথা পাতিলি শুনি ছবিতা দিছে যে মোকো দিছে ছবিতা, কি কথা পাতিছ তহঁতে? মই চব ক'ব নোৱাৰি তহঁতকে, আমি দুজনী কথা নকল তহঁতক। আহিবি আকৌ আমাৰ, আহিবি চব, আমি লগ খাম। তহঁতি এতিয়া ওচৰতে আছ, ছবিতাক কৈছোঁ দেই ভিডিঅ'টো চালে হ'ব। গোটেই মুখ আহি কৰি এনেকৈ লগ চক পালেহে ভাল লাগে, ইমান মানে ভাল লাগিছে। মস্তিয়ে মস্তি হৈ থাকিব আৰু আমাৰ এতিয়া। চলি থাক, চলি থাক, মস্তি কৰি ল। পানী কিয় পেলাইছ বাবু? বাবু কি আৰু এয়া গীতাৰ ঘৰত যে ইমান বেছি কিবা কিবি বনালে,
মানে খাই খাই আমার অবস্থা একদম বেয়া করে বেয়া হয়ে গেছে আর মানে ফার্স্ট আমার চাহটাখিনিটো খালোয়ে এইখানে মই দেখা নহলে এতিয়া এয়া পনির ফিস চিকেন মটন আর স্টার্টারও আসে চিকেনের স্টার্টার আমি আগতে খালো আর তারপর এটা এইবর ইমান তাই বেশি বনাইছে নহয় বিরাট টেস্টি টেস্টি বনাইছে স্টার্টারের লগত আমি পিঁয়াজ সিয়াজ খাই ফিনিশ আকো আনিছে হেয়া পিঁয়াজ কাটি আর বিরাট ভাল লাগিলে সচাকে মানে বহুত দিনের পিছত সচাকে খুব ধুনিয়া এটা আমি মানে ধুনিয়া টাইম আমি স্পেন্ড করলো বিরাট ভাল লাগিলে ইয়াত আহি বিশেষতে এনেকে আমার নিজের মানুষ লগ পাই বিরাট আর ফুর্তি হল আমার আর তেতিয়া আমি ধুনিয়াকৈ খাই লো আদি এনসি ইফালে খেলিয়ে আছে ইহত খেলাত ব্যস্ত ইহতক আমি আগতে খুয়ালো আর ইয়া আমার গীতার হাজবেন্ড পুরা লাজ করে ডেপজিটর নিচিনায় ক্যামেরা আগত আহিবলে একদম নুখুজে মই এটো সব যেন তেন লৈ থলো আর আমি তেতিয়ালে খাই লো আর গুড নাইট এইখিনির পৰা মোৰ ব্লগটো সামৰিলো আপোনালোকক আকৌ এটা মোৰ নতুন ব্লগত লগ পাম মোস্ট ইয়ারলি মই সানডে আকৌ এটা ব্লগ বনাম আর সেইটো পিছত মই আপোনালোকৰ কাৰণে পাব্লিশ কৰিম বাই বাই লাভ ইউ অল